চতুৰ্থ বৰ্গৰ চাকৰিৰ ফলাফলত উৎফুল্লিত খৈৰাবাৰীৰ সাৰেঙৰ হেমন্ত ডেকা। সদ্যঘোষিত অসম চৰকাৰৰ চতুৰ্থ বৰ্গৰ চাকৰিৰ ফলাফলত ওদালগুৰি জিলাৰ সাৰেংগাঁৱৰ চতুৰ্থ বৰ্গৰ অৱসৰী কৰ্মচাৰীৰ পুত্ৰ হেমন্ত ডেকাৰ সাফল্য। শুক্ৰবাৰে হেমন্ত ডেকাৰ জোৰণ আৰু ৰবিবাৰে বিবাহৰ আনন্দৰ প্ৰাক্ষণত চাকৰিৰ খবৰে দৰা কইনা উভয় ঘৰতে আনন্দৰ জোৱাৰ তুলিছে। গুৱাহাটীৰ ব্যক্তিগত কোম্পানীত কৰ্মৰত জ্যেষ্ঠ পুত্ৰ হেমন্ত ডেকাই চতুৰ্থ বৰ্গৰ চাকৰিৰ নিযুক্তিত বাছনি হোৱাত পৰিয়ালৰ লগতে গাঁওবাসী উৎফুল্লিত হৈ পৰিছে। নামখলৰ পৰা সুদৰ্শন কলিতা, ৰিপোৰ্ট নৰ্থ ইষ্ট নিউজতে। কিমান সুখীয়া নিজে গম নাপাওঁ আৰু। তিনিটা ল'ৰা ছোৱালী, প্ৰথম ল'ৰা বিবাহৰ কাৰণেও বহুত ভাল লাগছে। বিয়াখন যেতিয়া আমি প্ৰথম ল'ৰাটোৰ বিয়াখন পাতি উঠিব পাৰোঁ, বহুত ভাল কথা। তাৰপিছত আকৌ আজি এইটো ক'ব পাৰি আৰু ভাল লাগছে। এতিয়া এটা কামো কৰি থাকে, ইণ্টাৰভিউ দি থাকে, আমি আৰু মনত টেনশ্যন খাই থাকোঁ। ছোৱালীকেইটা অকণমান কিবা এটা পালি ভাল আছিল, এইখিনি কথাটো আমাৰ সদায় মনত দুখ পাই থাকে। কিন্তু আজি ভগৱানে এই সুখটো দিয়াৰ কাৰণে অতি সুখী, অত্যন্ত সুখী, অত্যন্ত আনন্দ লাগিল যে ল'ৰাটো ইমান কষ্ট কৰি ইমান ইণ্টাৰভিউ দিলা, তথাপিতো হোৱা নাছিল। আজি তাৰ সৌভাগ্যৰ দিন, অহাকালি তাৰ জোৰণ, ৰবিবাৰে বিবাহ। গতিকে তাৰ এই মনোভাৱটো ঈশ্বৰে কৃপা কৰিছে, সেইকাৰণে তাৰ বাবে আমি অত্যন্ত সুখী আৰু আনন্দ উপভোগ কৰিছোঁ, অত্যন্ত সুখী। বহুত আশাৰে ৰৈছিলোঁ এই লাষ্ট ইণ্টাৰভিউ বুলি। ইমান দিন তেনেকৈ থাকিলে ইণ্টাৰভিউ দি চাকৰি বিচাৰি, তাৰপিছত চাকৰি এটা হ'লে বিয়া হ'ম এইটো সপোন লৈ থাকোঁ, যিহেতু লৈ নাথাকে। তাৰপিছত আমি ঘৰৰ পৰাও অকণমান প্ৰেছাৰ দিলোঁ, ইয়াৰ ফলত বিবাহ হ'লে আগবাঢ়িলে। বাঢ়াৰ পিছত বিবাহৰ আগত যে ইমান ভাল খবৰ এটা আহিব আমি কল্পনা কৰা নাছিলোঁ, কিন্তু আমি আশা কৰিছিলোঁ। এই ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনলৈ আমি অশেষ ধন্যবাদ। এনেকুৱা যদি স্বচ্ছ আৰু নিকা চৰকাৰ এখন আমাৰ হাতত থাকে ভৱিষ্যতলৈ, অনাগত যিমানখিনি আমাৰ নতুন প্ৰজন্ম, বহুখিনি ল'ৰাই চাকৰি পাবলৈ সক্ষম হ'ব।